ফুল এন্টারটেইনমেন্টৰে প্ৰাথমিক শিক্ষা নাচে গানে অভিনৱ শিক্ষা এজন শিক্ষকৰ কোনো বিৰক্তি নাই, পাঠ গ্ৰহণ কৰি সকলোৰে মুখত কেৱল সন্তুষ্টিৰ হাঁহি, শিক্ষা গ্ৰহণ কৰি মতলীয়া হৈ পৰিছে 52গৰাকীকৈ কণ কণ ছাত্ৰ ছাত্ৰী। বিদ্যালয়লৈ আহিবলৈ ছাত্ৰ ছাত্ৰীৰ সাংঘাতিক ধাউতি, কাৰণ এইজন শিক্ষকৰ শিক্ষাদানৰ অভিনৱ কৌশল। পাঠ মনত ৰখাৰ শিক্ষকজনৰ কি অভিনৱ কৌশল সেয়া আপুনি এবাৰ নিজে চাই লওক। বিহুৰ সুৰত প্ৰতিটো মাহ মনত ৰখাৰ কৌশল। ৩৩খন জিলাৰ নামো গীতৰ সুৰত মনত ৰখাৰ কৌশল দিছে শিক্ষকজনে। মহাপুৰুষ শংকৰদেৱ মাধৱদেৱৰ বিষয়ে মনত ৰখাৰো অভিনৱ কৌশল দিছে শিক্ষকজনে। এবাৰ ইংৰাজী বাৰ মনত ৰখাৰ কৌশল মন কৰক। ছাত্ৰ ছাত্ৰীসকলৰ মাজত নাচি বাগি এইদৰে শিক্ষাদান কৰিছে এইজন শিক্ষকে। নাম এওঁৰ কুমুদ কলিতা, গোসাইগাঁৱৰ নৈচাপুৰ তালাতোলা প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকেও। 8 মাহ পূৰ্বে এই বিদ্যালয়খনত যোগদান কৰিছিল টেট উত্তীৰ্ণ এইগৰাকী শিক্ষকে। ক খ গ টেকনিক প্ৰয়োগ শিক্ষাদানত। ক মানে কাহিনী, খ মানে খেল আৰু গ মানে গীত। কি এই ক খ গ শুনক শিক্ষকজনৰ মুখেৰে। বিন্দুটো এতিয়া ক খ গ বিন্দু, ক খ গ কাহিনী, খেল আৰু গীত। কাহিনীয়ে খেল আৰু গীতৰ মাধ্যমেৰে ল'ৰা ছোৱালীখিনিক সহজে আকৰ্ষণ কৰিব পাৰি, তেওঁলোকক মানে শিক্ষাদান কৰাত সহজে। ৰাতি নোপুৱাওঁতেই বিদ্যালয় পাইহি ছাত্ৰ ছাত্ৰী, আৰু গধূলি হ'লেও বিদ্যালয়ৰ পৰা যাব নোখোজে ছাত্ৰ ছাত্ৰীসকল, কাৰণ বিদ্যালয়ত কুমুদ কলিতা ছাৰৰ ফুল এণ্টাৰটেইনমেণ্ট। আপুনি শুনি আচৰিত হ'ব, ইয়াতে 8টা বজাত পৰা স্কুললৈকে ল'ৰা ছোৱালী 8টা বজাত ৰাতিপুৱা আহে আৰু আপোনাৰ 3টা 4টালৈকে ইয়াতে থাকি যায়। মানে তেওঁলোকে ঘৰলৈকে মনত নকৰে, স্কুলত থাকিব। বিদ্যালয়ত প্ৰয়োজনীয় আন্তঃগাঁথনি নাথাকিব পাৰে, পৰ্যাপ্ত ডেস্ক বেঞ্চ চকী বেঞ্চ নাথাকিব পাৰে, কিন্তু ছাত্ৰ ছাত্ৰীসকল কিন্তু সকলো ফালৰ পৰাই শিক্ষিত হৈ আহিছে। কেৱল পাঠ্যপুথিৰ শিক্ষাই নহয়, ছাত্ৰ ছাত্ৰীসকলক আধ্যাত্মিকভাৱেও শিক্ষিত কৰি তুলিছে এই বিদ্যালয়খনৰ শিক্ষকে। যি সময়ত চৰকাৰী বিদ্যালয়ৰ প্ৰতি ধাউতি কমি ব্যক্তিগত খণ্ডৰ বিদ্যালয়লৈ অভিভাৱকে ছাত্ৰ ছাত্ৰীক লৈ ঢাপলি মেলিছে, তেনে সময়ত ব্যতিক্ৰম হৈ ৰৈছে গোসাইগাঁৱৰ নৈচাপুৰ তালাতোলা প্ৰাথমিক বিদ্যালয়, কাৰণ ছাত্ৰ ছাত্ৰীক এনেধৰণৰ মনোৰঞ্জনৰ মাজেৰেই মেধাৱী কৰি তুলিবলৈ সক্ষম হৈছে এইজন শিক্ষক কুমুদ কলিতা। গোসাইগাঁৱৰ পৰা অৰুণ গুপ্তা, DY365।